বৰপথাৰত অবৈধ বালি খনন, নীৰৱ বন বিভাগ। বৰপথাৰত বন বিভাগৰ ছত্ৰছায়াত চলিছে ধনশিৰি নদীত অবৈধ বালি খনন। গোলাঘাট জিলাৰ বৰপথাৰ খণ্ড বন বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত আলিচিঙাত ধনশিৰি নৈ বুকুৰ পৰা মেচিন লগাই দিনে ৰাতিয়ে বালি উঠাইছে একাংশ বালি মাফিয়াই। মেচিনৰ উপৰিও মানুহৰ দ্বাৰাও বালি সংগ্ৰহ কৰি চলাই গৈছে অবৈধ বালিৰ ৰমৰমীয়া বেহা। বৰপথাৰৰ খণ্ড বন বিষয়াগৰাকীয়ে ঊৰ্ধতম কৰ্তৃপক্ষৰ অজ্ঞাতে বালি মাফিয়াৰ লগত কৰা গোপন বুজাবুজিৰ বাবেই এনেদৰে ধনশিৰি নৈৰ বুকুত বালি খনন হোৱাৰ অভিযোগ উঠিছে। উল্লেখ্য যে বিগত বৰ্ষত বিভাগীয় নীতি অনুসৰি বন বিভাগে চাৰিটাকৈ বালিমহল আবণ্টন দিছিল বৰপথাৰ খণ্ড বন বিষয়াৰ কাৰ্যালয়ৰ অধীনত। চলিত বৰ্ষৰ অক্টোবৰ মাহত উক্ত বালিমহলকেইটাৰ নিবিদাৰ ম্যাদ শেষ হোৱাত বৰপথাৰ খণ্ড বন বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত ধনশিৰি নদীত বালিৰ খনন সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়ে বন বিভাগে। কিন্তু গোপন সূত্ৰৰ পম খেদি সংবাদ মাধ্যমৰ লোক উপস্থিত হোৱাত ওলাই পৰে জুলুঙাৰ মেকুৰী। মানুহৰ দ্বাৰা বালি সংগ্ৰহ কৰাৰ উপৰিও মেচিন লগাই ধনশিৰি নৈ বুকুৰ পৰা বালি সংগ্ৰহ কৰাৰ দৃশ্য প্ৰত্যক্ষ কৰি বন্দী কৰে সাংবাদিকৰ কেমেৰাত। লগে লগে এই সম্পৰ্কত গোলাঘাট জিলাৰ ডি এফ অ'ক অৱগত কৰে সাংবাদিকৰ দলটোৱে। ডি এফ অ'গৰাকীয়ে তাৎক্ষণিকভাৱে পদক্ষেপ গ্ৰহণ কৰি ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়ে বৰপথাৰৰ খণ্ড বন বিষয়াক। জিলা বন বিষয়াৰ নিৰ্দেশত আৰক্ষীক লগত লৈ বালি খননত ব্যৱহৃত মেচিন জব্দ কৰিবলৈ বাধ্য হয় বৰপথাৰৰ খণ্ড বন বিষয়া ৰাজীৱ কাকতি। কোন দোকানী? এই চপিঙীয়া দোকানী। কি নাম? বিপিন শ্যাম। বিপিন শ্যাম, মেচিন লগাইছে? মেচিন লগাইছে। কেইটা মেচিন লগাইছে? আমিতো হাত কালেকশ্যন কৰিছোঁ, মেচিন একটা আছে। মেচিন দোকাৰ? মেচিন কোনে লগাইছে? দোকানী। কি নদী এখন? ধনশিৰি নদী। এই ঠাইডোখৰ নাম কি? এইটো আলিচিঙা। আলিচিঙা। এই কিমান দিনৰ পৰা খান্দি আছে এনেকৈ? এনেকৈতো বেছি দিন হোৱা নাই, তথাপি কিমান দিন হ'ব? এক সপ্তাহ দুই সপ্তাহ হৈছে। এক দুই সপ্তাহ হৈ গ'ল। এই পাছফালে আপোনাৰ পাছফালে মেচিনটো এইটো কাৰ লাগি আছে যে? এইটো বসন্তৰ। বসন্ত কি লিখে? বসন্ত মেচিন লগাই আছে। ফৰেষ্টৰ মানুহ আহে নাই ইয়াত? ফৰেষ্টৰ মানুহ আহে। এয়া কালি পৰহি আহিছিলে নেকি? আজি আহিছিলে? আজি অহা নাই, কালি আহিছিলে। কি কৈছে? খান্দিবলৈ কৈছে নেকি? খান্দিবলৈতো কৈছিলে, আৰু নতুন মানুহ পাৰ্টি সোমাই দিছিলে কৈছে, সেইটো কাৰণে বন্ধ কৰি দিছিলে কেইদিন। আকৌ এতিয়া পুৰণা পাৰ্টিক খান্দিবলৈ দিছে? কোন আহিছিলে ফৰেষ্টৰ? কাকতি, ৰাজীৱ কাকতি, বৰপথাৰ। এতিয়া আজি আপোনালোকে কিমান খান্দিলে? আজি আজি আমি দুশ খান্দি উঠাইছোঁ। মেচিনটো কোনে লগায়? বেলেগ আছে, মেচিনটো বেলেগ মানুহে উঠাইছে, মানে মালিক একেজনে? মালিক একেজনে। বালি আনিলা নাই? নাই। কেলৈ আনিলা? কাৰ গাড়ী এখন? সদায় ইয়াৰ পৰাই তোমালোকে টানি আছা, আজি মিহি হৈ গ'ল নি বালিটো? কাৰণ গাড়ী ওলোৱা সময় দেখিয়ে থাকোঁ আমি, এইটো ৰাস্তাই ওলাই। এইটো নলা বনাম বোলে, যি আকৌ বন্ধ কৰিছে মাটি। কোনে নাপালে? কাকতিয়ে, ৰাজীৱ কাকতি। বিড অফিচাৰ? বিড অফিচাৰে। আপুনি কি ক'বলৈ লৈছিলে? মই যে খেতি কৰিম বুলি নলাতে এইফালে পঠিয়াম, এইফালে দ খেতি কৰিম বুলি পানীটো উলিয়াই দিবৰ কাৰণে উলিয়াম বোলে, ই আকৌ আমুক বন্ধ কৰিলে, নকৰিব আজিৰ পৰা, নকৰিব, নাখান্দিব। বালিটো খান্দিবলৈ দি আছে? বালিটো খান্দিবলৈ দি আছে, এইটোতো একোৱেই নকৰে, এইটো ইলিগেল চলি আছে। ইলিগেল চলি আছে, কিন্তু আপুনি খেতিয়ক মানুহ ন? খেতিয়ক। আপোনাক খেতি কৰিবলৈ নিদিয়ে? নিদিয়ে। মই এইটো নলাটো খান্দি কৈছোঁ, নলাটো অলপ উলিয়াই দিয়ে, এই পানীটো অলপ সুবিধা কৰি লওক, এইটো কৰি। কি নাম আপোনাৰ? আইচান হলং। কি গাঁও এখন? এখন আলিচিং। দুবৰণী? দুবৰণী আছে। বৰপথাৰ পৰে ন? ধনশিৰিৰ প্ৰতিবেদকৰ সহযোগত দৈনিক টাইম।